চাইকেল চলাবলৈ আহিছিলোঁ আৰু এটা পৰিৱেশ এটা দেখি মই ৰখি গ'লোঁ। পানীও পিয়াহ লাগিছিলে বাৰু, আপোনালোককো দেখাওঁ বুলি ভাবিছোঁ পৰিৱেশটো। মানে ইমান ধুনীয়া, চাই লওক, দেখিছেনে? এয়া ধান কাটি আছে, এইফালে ধান কাটি আছে, ওপৰত নীলা আকাশ আৰু সেউজীয়া নহয়, হালধীয়া পৃথিৱী। উফ, মাজে মাজে অলপ অলপ সেউজীয়া, আৰু কি লাগে? এইটো সুখ বৰ বেলেগ সুখ, কিন্তু মই বোলো আপোনালোকৰ লগত চবৰ লগতে শ্বেয়াৰ কৰোঁ।